আমি রিচেঞ্জলি এটা নটিফিকেশন পাইছো যে ডিএইচর যি গ্রেড 4 এক্সাম 19 জুন হব হোবল আছে সেই এক্সাম 19 জুন তারিখৰ পৰিৱৰ্তে 3 জুলাই তারিখ কৰিছে হয় পসপোন কৰি দিছে যেহেতু আমি সকলো জানো যে বরষুণ দিয়েছে সকলোতে আৰু বরষুণের ফলত বানপান সৃষ্টি হৈছে যাৰ ফলত বহুতো সমস্যার সৃষ্টি তাৰ কাৰণে তার কারণে 19 তাৰিখে গ্রেড 4 এক্সাম হোলগা আছে সেই এক্সাম পিছুয় দিলে আৰু সেই এক্সাম 19 জুন পৰা তেওঁলোকে পিছুৱাই তিনি জুলাই কৰি দিলে আৰু ঠিক তেনেকৈ টুৱেল্ভৰ যি ৰিজাল্ট দিব লগা আছিল সেই ৰিজাল্টৰ ডেটটো পিছুৱাই দিব নেকি সেই বিষয়ে মই আপোনালোক জনাব বিচাৰোঁ যে বৰ্তমানলৈকে তেনেকুৱা কোনো আপডেট অহা নাই তেওঁলোকে যি টুৱেল্ভৰ ৰিজাল্ট দিব লগা আছিল সেইটো ডেট পিছুৱাই পষ্টপ'ন কৰি নিদিয়ে আপোনালোকৰ টুৱেল্ভৰ যিটো ৰিজাল্ট আছে সেই ৰিজাল্টৰ দিন ঘোষণা সেই ৰিজাল্ট ঘোষণা কৰিব আপোনাৰ বিছ জুনৰ ভিতৰত আৰু সম্ভাৱনা আছে বিছ জুন তাৰিখে দিয়াৰ হয় বিছ জুন তাৰিখে টুৱেল্থৰ ৰিজাল্ট দিয়াৰ সম্ভাৱনা আছে হাণ্ড্ৰেড পাৰ্চেণ্ট আৰু কোনো ধৰণৰ পষ্টপোন কৰাৰ এতিয়ালৈকে আপডেট অহা নাই যদি তেনেকুৱা ধৰণৰ কিবা আপডেট আহে তেন্তে মই আপোনালোকক আগবঢ়াই দিম আৰু তেতিয়ালৈ চেনেলটো চাৰ্জ কৰি ৰাখিব ধন্যবাদ যিসকলে ভিডিঅ'টো চালে